গহপুরৰ ব্ৰহ্মজানত ব্ৰহ্মজান নৈৰ বাহনী পানীৰে কেইবা ঠাইতো মাথাউৰি ছিঙি পেলালে, যাৰ ফলত এতিয়া বহুখিনি সমস্যা ভোগ কৰিছে অঞ্চলবাসীয়ে। যিসমূহ খেতি বাতি আছিল বালিয়ে পুতি পেলালে, যি মাথাউৰি আছিল কেইবা ঠাইতো ছিঙি পেলালে, যাৰ বাবে যাতায়াত স্তব্ধ হৈ পৰাৰ দৰে পৰিছে। আৰু এই মুহূৰ্তত জলসম্পদ বিভাগৰ লোকে মাথাউৰি ভেটাৰ চেষ্টা কৰিছে। সতীৰ্থই দেখাব এনেদৰে কেইবা ঠাইতো ছিঙিছে আৰু এই মুহূৰ্তত জিঅ' বেগ দি তেওঁলোকে অপ্ৰাণ চেষ্টা কৰিছে যাতে মাথাউৰিটো ৰখে, কিন্তু বহু অংশক সহায় লৈ গ'ল, যাৰ ফলত এতিয়া এই অঞ্চলটোৰ সকলো দিশৰ পৰা বহুখিনি ক্ষয়ক্ষতি হৈছে। কাৰোবাৰ কঠীয়া মাৰিলে, কোনোবাই ভৰিছিল, সেইখিনি শেষ হ'ল, বালিয়া পুতি পেলালে, ৰাস্তা ঘাট অনিষ্ট হ'ল। আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ জিঅ' বেগ দিয়ে এতিয়া ভেটিবলৈ চেষ্টা কৰিছে, কিন্তু আপোনালোকৰ বহুখিনি ক্ষয়ক্ষতি হ'ল। ক্ষয়ক্ষতি মানে বহুখিনি হৈছে। এতিয়া চাওক, আমাৰ খেতি মাটি নিচেই কম, যিকণ মাটি আছিলে সেইকণ মাটি আপোনাৰ এনেকৈ মাথাউৰি ভাঙি গোটেই বালিয়ে পুতি পেলালে, এইবাৰ হয়তো আমি খেতি নাপাওঁ, এমুঠিও নাপাওঁ। আৰু এই কামখিনি মানে জলসম্পদ বিভাগে, যিহেতুকে অসম চৰকাৰৰ এটা বিভাগ আছে, বান সমস্যাটো অসমৰ সমস্যা, কোনোবা নিৰ্দিষ্ট এজন বা এখন গাঁৱৰ সমস্যা নহয়। এই সমস্যাবোৰ গভৰ্ণমেণ্টে বা চৰকাৰখনে বা বিভাগটোৱে, যিহেতুকে এটা বিভাগ আছে অসম চৰকাৰ, এই বিভাগটোৱে এই বস্তুখিনি খৰালিমহীয়া যা যোগাৰ কৰিব লাগে। এতিয়া বাৰিষা আহি ৰাইজৰ টকা অপচয় কৰাতকৈ খৰালিমহীয়া আহি যদি নদীখন অকণ বহল কৰিলেহেঁতেন, মাথাইখিনি ধুনীয়াকৈ বনালেহেঁতেন, তেতিয়া সকলোৰে সুবিধা হ'লহেঁতেন। আমি নাভাবোঁ যে ৰাইজৰ পইচা লোকচান হওক। স্বাভাৱিক কথা, উটুৱাবই পানী, যিহেতুকে এই নদীখন আগতে অকল এখন নদী আছিলে, এতিয়া আমি শুনা পাইছোঁ, ভালকৈ নাজানো, এই নদীখনত আৰু দুখন নদী ইয়াত যোগ কৰিছে। যিহেতুকে দুখন নদী যেতিয়া এখন নদীত যোগ কৰিছে, এতিয়া পানীখিনি ক'লৈ যাব? এতিয়া আপোনালোকে চাব, ইয়াত অকণমান এখন কেমেৰাটো এইফালে ঘূৰাই দিয়ক, নদীখন ইয়াত খুব কম বহল আছে, আগলৈ বহল আছে। নদী এনেই পাহাৰৰ নদী য'ৰ পৰা ওলাই আহে, মুখৰ জেগাটো মানে ঠেক থাকে, পিছলৈ বহল থাকে। ইয়াত কি হয়, নদীৰ মুখত বহল, পিছলৈ ঠেক, পানী কেনি যাব? পানীটো যাবলৈ জেগা লাগিব। এতিয়া ৰাইজে গছপুলি ৰুইছে, কিবা ৰুইছে, এতিয়া এনেকুৱা কিছুমান ফুলৰ ডাল ৰুলে পানী যাব নোৱাৰে, জাহি হৈ যায়। সেইবোৰ যদি খৰালিমহীয়া যদি বিভাগে যদি চব কাম কৰিলেহেঁতেন ভাল হ'লহেঁতেন। হয়, জলসম্পদ বিভাগৰ লোকসকল আছে, আমি তেওঁলোকে কামত লাগি আছে, আপোনাৰ কাম কিমান আগবাঢ়িছে? কাম আগবাঢ়িছে, বহুতখিনি আগবাঢ়ি আছে, আমি পুৰা চেষ্টা কৰি আছোঁ ৰখাবৰ কাৰণে। আমি চেষ্টা কৰিম যাতে আজি এইটো হৈ যায় বুলি, এনেকৈ চেষ্টা কৰি আছোঁ আৰু। আমি কিমানজন আপোনালোকৰ ইয়াতে লাগি আছে? আমি 12 জন লাগি আছোঁ, 12 জন লাগি আছোঁ। কামখিনি ভালদৰে কৰা হৈছে? অঁ, ভালদৰে কৰা হৈছে। হয়, পুনৰ সতীৰ্থই দেখাব দৃশ্য, এই মুহূৰ্তত ক্ষিপ্ৰতাৰে তেওঁলোকে কামখিনি কৰি থাকিবলৈ চেষ্টা কৰিছে। আৰু এনেদৰে বহু অংশত কিন্তু সহায় লৈ গ'ল মাথাউৰি, আৰু সেই অংশসমূহ সোনকালে নিৰ্মাণ কৰিব লাগিব, নাইবা পুনৰ বৰষুণ আহিলে পুনৰ পানী হ'ব, তাৰপাছত আকৌ একেই পৰিৱেশ হ'ব, এইসমূহ যিহেতু উটুৱাই লৈ যাব। গতিকে এতিয়া ৰাইজে জনাইছে যে যিখিনি লোকচান হ'ল হ'ল, যিখিনি বাকী আছে সেইখিনি যাতে সুৰক্ষিত থাকে, তাৰ বাবে এই মাথাউৰিসমূহ য'ত য'ত ছিগিছে অতি সোনকালে তেওঁলোকক নিৰ্মাণ কৰি দিব লাগে, যাতে ৰাইজ ৰক্ষা পৰে।